নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এইটো ভিডিঅ'ত আৰ থ্ৰী যিটো অনুশীলনী তাৰ আমি পাঁচ নম্বৰৰ পৰা আৰম্ভ কৰি কিছু প্ৰশ্ন আলোচনা কৰিম এতিয়া পাঁচ নম্বৰত দিছে চোৱা এটা পূৰ্ণ ঘন পাবলৈ আটাইতকৈ সৰু কি সংখ্যাৰে তলৰ সংখ্যাকেইটাক হৰণ কৰিব লাগিব ইয়াৰ আগৰ প্ৰশ্নটো চাৰি নম্বৰটোৰ সৈতে একেই নিয়ম তাত পূৰণ কৰিবৰ কথা সুধিছিলে ইয়াত হৰণ কৰিবৰ কথা সুধিছে তাৰমানে উৎপাদকখিনি উলিয়াই লৈ যিটো সংখ্যাৰ ঘাট তিনিৰে বিভাজ্য নোহোৱাকৈ পাম সেই সংখ্যাটো উৎপাদকৰ পৰা ল'ব লাগিব আমি লৈ পেলাই তেনেকুৱা এটাতকৈ বেছি যদি উৎপাদক থাকে সেইকেইটাৰ পূৰণ ফলটোৱেই হ'ব তাৰমানে আটাইতকৈ সৰু সেইটো সংখ্যা এতিয়া ইয়াৰ এক নম্বৰ প্ৰশ্নটোত আছে দহ হাজাৰ তিনিশ আঠষষ্ঠি তাৰ উৎপাদকখিনি উলিয়ালে আমি দেখোঁ যে দুই ছটা মুঠতে সাতটা আছে তাৰে আমি ছটা বেলেগকৈ ল'লোঁ তিনি চাৰিটা আছে তাৰে আমি তিনিটা ল'লোঁ টু টু ডিপাৰ ছিক্স ইণ্টু থ্ৰী টু ডিপাৰ থ্ৰী এনেকৈ ল'লোঁ আৰু বাকী থাকি গ'ল চোৱা উৎপাদকখিনিৰ ভিতৰত তোমালোকে যদি উলিয়াই চোৱা দেখিবা দুই এটা আৰু তিনি এটা বেছিকৈ থাকি যায় মানে এই দুটাৰ ঘাটবোৰ তিনিৰে বিভাজ্য নহয় গতিকে এই দুটা উৎপাদকৰ পূৰণ ফলটোৱেই হ'ব অৰ্থাৎ দুই তিনি গুণ ছয় ছয় সংখ্যাটোৱেই হ'ব আটাইতকৈ সেইটো সৰু সংখ্যা যিটোৰে হৰণ কৰিব লাগিব আমি যাতে এই সংখ্যাটো এটা পূৰ্ণ ঘন হৈ পৰে গতিকে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব দুই আৰু তিনিৰ পূৰণ ফল অৰ্থাৎ ছয় ইয়াৰ পিছত আহোঁ আমি এতিয়া ছয় নম্বৰ প্ৰশ্নলৈ একেই প্ৰশ্নৰ নিয়ম একেই নিম্নলিখিত সংখ্যাকেইটাৰ ঘনমোল উলিওৱা ইয়াতো আমি সেই উৎপাদকীকৰণ পদ্ধতিৰে উৎপাদকখিনি উলিয়াই লৈ কৰিলেই হ'ল এক নম্বৰ প্ৰশ্নটোত দিছে তেৰশ একত্ৰিছ তাৰ তোমালোকে যদি উৎপাদক উলিয়াই চোৱা দেখিবা তিনিটা এঘাৰ পোৱা যায় কাৰণ বেলেগ অন্য সৰু সংখ্যা একোৰে হ্ৰদ নাযায় গতিকে যিহেতু এঘাৰ তিনিটা আছে গতিকে ইয়াৰ ঘনমূল উলিয়াব হ'লে আমি কিউব ৰোট লিখিব লাগিব মানে সৰুকৈ বাহিৰত ৰুট চিনৰ আগত তিনি এটা দিব লাগিব আৰু ৰুটাৰ চিনডালৰ ভিতৰত সংখ্যাটো গতিকে উৎপাদক তিনিটা এতিয়া সেই একেদৰেই কিউব ৰোটৰ ভিতৰত লিখিবা আৰু এঘাৰ তিনিটা মানে ইলেভেন কিউব যিহেতু তাৰপৰা ঘনমূল হৈ পেলাই এটা এঘাৰ ওলাব সদায় এনেকুৱা ক্ষেত্ৰত মনত ৰাখিবা তিনিৰে যিমানবাৰ হৰণ যাব ঘাটটো সিমানটা সংখ্যা ওলাই আহিব ইয়াত যদি ছয় থাকিলহেঁতেন তেতিয়াহ'লে তিনিৰে হৰণ কৰি দিয়া দুবাৰ যাব গতিকে দুটা এঘাৰ ওলালহেঁতেন যদি ন থাকে তিনিৰে হৰণ কৰি দিবা ঘাটটোক তিনি তিনি গুণ ন তিনিবাৰ হৰণ যায় গতিকে তিনিটা এঘাৰ ওলাল ওলাই আহিলহেঁতেন গতিকে সেইধৰণে তোমালোকে প্ৰশ্নবোৰৰ ঘনামূল নিৰ্ণয় কৰিব লাগিব একেধৰণৰ দুই নম্বৰ প্ৰশ্নটো সোতৰশ আঠাইছ উৎপাদক উলিয়ালে দেখিবা দুই তিনিটা তিনিটাকৈ মই ভাগ কৰি দিছোঁ টু কিউব ইন্টু টু কিউব তিনি তিনিটা ইণ্টু থ্ৰী কিউব গতিকে ঘনমূলৰ কাৰণে ইয়াত আমি উৎপাদক হিচাপে দুই তিনিটা তিনিটাকৈ দুবাৰ পালোঁ আৰু তিনি তিনিটা গতিকে দুই তিনিটাৰ পৰা এটা ওলাল আনটো টু কিউবৰ পৰা এটা টু ওলাল থ্ৰী কিউবৰ পৰা থ্ৰী এটা ওলাল গতিকে এই তিনিটাৰ পূৰণ ফল অৰ্থাৎ টুৱেলভ হ'ব সোতৰশ আঠাইছৰ ঘনমূল আশা কৰিছোঁ তোমালোকে ঘনমূল এনেকৈ এই ধৰণে অন্য বাকী যিকেইটা প্ৰশ্ন আছে সেইকেইটাৰ নিৰ্ণয় কৰিব পাৰিবা সাত নম্বৰ প্ৰশ্ন সেই একেই নিয়মেই উৎপাদক বিশ্লেষণ পদ্ধতিৰ এইবাৰ পদ্ধতিটোৱেই উল্লেখ কৰি দিছে যে উৎপাদক বিশ্লেষণৰে কৰা মানে আমি এনেকৈ উৎপাদকখিনি উলিয়াই লৈ ঘনামূল নিৰ্ণয় কৰিব লাগে গতিকে এটা মই ল'লোঁ ইয়াৰে চাৰি নম্বৰ প্ৰশ্নটো তেৰ হেজাৰ আঠশ চৌব্বিছ তাৰ উৎপাদকখিনি উলিয়ালে দেখিবা দুই তিনিটা তিনিটাকৈ যদি আমি লিখোঁ কেইবাৰ লিখিব পাৰিম তিনিবাৰ টু কিউব ইন টু টু কিউব ইণ্টু টু কিউব আৰু তিনি তিনিটা আছে গতিকে ইনটো থ্ৰী কিউব লিখিলোঁ গতিকে প্ৰতিটো ঘাট তিনি তিনি থকা উৎপাদকৰ পৰা এটা এটা ওলাই আহিব গতিকে দুই তিনিটা ওলাই আহিব মুঠতে এই কিউব থকাটো এই টু আৰু এটোৰ পৰা এটা এটা আৰু থ্ৰী কিউবটোৰ পৰা এটা থ্ৰী গতিকে এইকেইটাৰ পূৰণফল মানে চৌব্বিছ হ'ব তেৰ হেজাৰ আঠশ চৌব্বিছৰ ঘনমূল এইধৰণে তোমালোকে এই পদ্ধতিৰে বাকীকেইটা প্ৰশ্নৰ ঘনমূল নিৰ্ণয় কৰিবা আঠ নম্বৰ প্ৰশ্নটোলৈ আহোঁ ইয়াত আমাক কৈছে উৎপাদক বিশ্লেষণ নকৰাকৈ এইবাৰ ঘনমূল অনুমান কৰি লিখা এইকেইটা কৰিবৰ কাৰণে আমি কি কৰিম এতিয়া চোৱা এক নম্বৰ প্ৰশ্নটোৱে ল'লোঁ বাৰ হেজাৰ এশ সাতষষ্ঠি এতিয়া তোমালোকে যদি চোৱা বাৰ হাজাৰ এই সংখ্যাটো হাজাৰৰ হিচাপত চোৱা কিমান হাজাৰ আছে বাৰ হাজাৰ এশ সাতষষ্ঠি মানে বাৰ হাজাৰতকৈ বেছি আছে সংখ্যাটো মানটো গতিকে তোমালোকে টুৱেণ্টি কিউব যদি কৰা বিছ বিছ তিনিটা পূৰণ কৰিলে আমি পাওঁ আঠ হেজাৰ আৰু থাৰ্টি কিউব যদি কৰা অৰ্থাৎ থাৰ্টি তিনিবাৰ পূৰণ কৰিলে আমি পাওঁ টুৱেণ্টি ছেভেন থাউজেণ্ড মানে আঠ আৰু সাতাইছ হেজাৰ এই দুটাৰ মাজতেই ক'ৰবাত বাৰ হেজাৰ এশ সাতষষ্ঠীৰ মানটো সোমাই আছে বুজিব পাৰিছা গতিকে শূন্যৰ কাষত থকাকৈ আমি এনেকুৱাকৈ ল'লোঁ মানে বিছ আৰু ত্ৰিছ ল'লোঁ কেতিয়াবা দহ আৰু বিছৰ মাজতো ওলাব পাৰে কোনো সংখ্যা ইয়াত বিছৰ কিউব আৰু ত্ৰিছৰ কিউবৰ মাজত ওলাব কাৰণ আঠ হেজাৰ আৰু সাতাইছ হেজাৰৰ মাজতে ক'ৰবাত বাৰ হাজাৰ এশ সাতষষ্ঠি আছে এতিয়া যিহেতু আঠ হেজাৰটো এই সংখ্যাটোতকৈ সৰু আৰু এই সংখ্যাটো সাতাইছ হেজাৰতকৈ সৰু মানে এইটো এই দুটাৰ মাজতে সোমাই আছে গতিকে টুৱেণ্টি কিউবৰ মানটোতকৈ সংখ্যাটোৰ মানটো ডাঙৰ আৰু তাতকৈ কি ডাঙৰ থাৰ্টি কিউবৰ মানটো ডাঙৰ গতিকে বিছ কিউব আৰু ত্ৰিছ কিউবৰ মাজতে কোনোবা এটা সংখ্যাৰ কিউব কৰিলে আমি বাৰ হেজাৰ এশ সাতষষ্ঠি পাব পাৰিম কাৰণ এইটো এটা পূৰ্ণ ঘন সংখ্যা হয় নহ'লে আমাক ঘনমূল উলিয়াবলৈ নিদিলেহেঁতেন এতিয়া বিছ আৰু ত্ৰিছৰ কিউবৰ মাজত আমি এনেকুৱা এটা সংখ্যা বিচাৰিব লাগিব যিটোৰ এককৰ স্থানটো কিউব কৰিলে আমি এই সংখ্যাটোৰ এককৰ স্থানটো পাম মানে সাত পাম এতিয়া যদি আমি চিন্তা কৰি চাওঁ তেতিয়াহ'লে আমি জানিম যে তিনিৰ ঘন কৰিলে সাতাইছ হয় আৰু সাতাইছৰ এককৰ স্থানটো হৈছে সাত গতিকে এই সংখ্যাটোৰ যিহেতু এককৰ স্থানটো সাত তাৰমানে আমি বিছ আৰু ত্ৰিছৰ মাজত থকা যিটো সংখ্যা ঘন কৰিলে বাৰ হেজাৰ এশ সাতষষ্ঠি পাব পাৰিম সেই সংখ্যাটোৰ এককৰ স্থানটো তাৰমানে হ'ব লাগিব তিনি তেতিয়াহে কিউব কৰিলে আমি সাতাইছৰ যেনেকৈ এককৰ স্থানত সাত পাওঁ তেনেকৈ সেই ৰাশিটোৰ এককৰ স্থানটো সাতটো ওলাব গতিকে বিছ আৰু ত্ৰিছৰ মাজত এককৰ ঘৰত তিনি থকা সংখ্যাটো কি হ'ব পাৰে তেইছ গতিকে তেইছৰ কিউব কৰিলে আমি পামগৈ মানে বাৰ হেজাৰ এশ সাতষষ্ঠি গতিকে আমাৰ নিৰ্ণয় ঘনমূলটো হ'ব টুৱেণ্টি থ্ৰী গতিকে এইধৰণে আমি অনুমান কৰি পেলাই এই মানটো উলিয়াব লাগিব এই ধৰণে মই লিখি দিছোঁ তোমালোকে চাই ল'বা ভিডিঅ'টো পজ কৰি এই বাক্যটো চাই ল'ব পাৰিবা কি লিখিছোঁ মই সেইধৰণে তোমালোকে ঘনমূলটো যে ইয়াৰ টেষ্ট হ'ব সেইটো তোমালোকে লিখিব পাৰিবা তাৰ পিছৰ আঠৰ বাকীকেইটা প্ৰশ্ন আমি এইধৰণেই কৰিব লাগিব মই তথাপিও ইয়াৰে আৰু এটা প্ৰশ্ন লৈছোঁ দুই নম্বৰ প্ৰশ্ন সহজ প্ৰশ্ন আঠ হাজাৰৰ ঘনমূল উলিয়াবলৈ দিছে তোমালোকে আঠ আৰু এহে তোমালোকে আঠ আৰু এহেজাৰ জানা যে এই দুটা সংখ্যা পূৰণ কৰি দিলে আমি আঠ হেজাৰ পাওঁ গতিকে ইয়াৰে আঠ আৰু এহেজাৰৰ বেলেগে বেলেগে ঘনমূলকেইটা আমি যদি চিন্তা কৰোঁ আঠ মানে হ'ল টু কিউব আৰু এহেজাৰ মানে হ'ল টেন কিউব কাৰণ দহ তিনিটা পূৰণ কৰিলে এহেজাৰ হয় গতিকে আঠ আৰু এহেজাৰৰ ঘনমূল দুই আৰু দহ গতিকে এইকেইটাৰ কিউব কৰিলে আমি যিহেতু আঠ আৰু এহেজাৰ পাওঁ গতিকে টু কিউব ইন টু টেন কিউব কৰি দিলে আমি আঠ হেজাৰ পাই আছোঁ গতিকে আঠ হাজাৰৰ ঘনমূল হ'ব দুই আৰু দহৰ পূৰণ ফল অৰ্থাৎ বিছ গতিকে এইধৰণে তোমালোকে এই সংখ্যাটোৰ ঘনমূলটো যে দুই আৰু দহৰ পূৰণফল বিছ হ'ব সেইটো নিৰ্ণয় কৰিব পাৰিবা এইধৰণে তোমালোকে ইয়াৰ পিছৰ প্ৰশ্নকেইটা আঠ নম্বৰ বাকী যি দুটা আছে সেইকেইটাৰো উৎপাদক নোলিওৱাকৈ ঘনমূল কি ধৰণে উলিয়াব পাৰি এক নম্বৰ আৰু দুই নম্বৰ এই প্ৰশ্ন দুটাৰ সহায় লৈ পেলাই তোমালোকে উলিয়াবলৈ চেষ্টা কৰিব পাৰিবা আজিলৈ এইটো ভিডিঅ' ইমানতে মই সামৰোঁ কোনোবাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকণটো প্ৰেছ কৰি অল কৰি ল'বা যাতে পৰৱৰ্তী ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ দিয়াৰ লগে লগে ভিডিঅ' তোমালোকে পাই থাকা আজিলৈ সামৰিছোঁ নমস্কাৰ